এটা সময়ত কংগ্রেসৰ প্ৰবল প্ৰতাপী মন্ত্রী আছিল বৰ্তমানৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা। সেই সময়ত প্ৰয়াত প্ৰাক্তন মুখ্যমন্ত্রী তৰুণ গগৈৰ অত্যন্ত ঘনিষ্ঠ আছিল হিমন্ত বিশ্ব শর্মা। কিন্তু হঠাৎ 2012 চনৰ আৰম্ভণিৰ সময়ছোৱাতেই কংগ্ৰেছত আৰম্ভ হ'ল বিষম বাদ। বিষম বাদৰ নেতৃত্বত আছিল ডক্টৰ হিমন্ত বিশ্ব শর্মা। কংগ্রেসৰ ভিতৰ চলা বিসম্বাদ লাহে লাহে তীব্রতর হল যে সতীর্থ বহুকেইজন বিধায়কক লৈ 2015 চনৰ 23 আগষ্টত বিজেপিত যোগদান করলে বর্তমানের মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। কিন্তু কি কারণত হয়েছিল বিসম্বাদ? সেই সময় ডক্টর হিমন্ত বিশ্ব শর্মার লগত স্টার দরে সঙ্গ দিয়া মন্ত্রী পীযূষ হাজরিকায় কলে কিয় কংগ্রেস ত্যাগ করবলগিয়া হয়েছিল হিমন্ত বিশ্ব শর্মায়। টেটৰ যোগেদি হাজার হাজার লড়াক এটকা খৰচ নকৰাকৈ চাকৰি দিয়া কামটো কোনে আৰম্ভ কৰিছিল? অসমৰ মাননীয় মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াই কৰিছিল, সেইখিনি সময়ত শিক্ষামন্ত্রী থাকোঁতে। কংগ্ৰেছত আমাৰ কাজিয়া লগাৰ সেইটো এটা অন্যতম কাৰণ আছিল। বহুতো কংগ্ৰেছীয়ে, বহুতো বাগা বেঘা নেতাই, আজি মই নামবিলাক নকওঁ, সেইখিনি সময়ত টেট পৰীক্ষাৰ বিৰোধিতা কৰিছিল। টেট পৰীক্ষা নিদি স্বজন তোষণৰে পাৰিলে পাৰ্টিৰ ল'ৰাৰ নামত টকা পইচা লৈ চাকৰি দিব লাগে বুলি সেইখিনি সময়ত আমাৰ লগত বা মুখ্যমন্ত্রী ডাঙৰীয়াৰ লগত কাজিয়া কৰিছিল। ডক্টৰ হিমন্ত বিশ্ব শর্মার কংগ্রেস ত্যাগৰ আঁৰৰ কাহিনী কবলৈ গৈ মন্ত্রী পীযূষ হাজৰিকাৰ মন্তব্য। পুত্র স্নেহত ধৃত ৰাষ্ট্ৰৰ ভূমিকা লৈছিল তৰুণ গগৈ। গৌৰৱ গগৈৰ কুমন্ত্ৰণাৰ বাবেই কংগ্রেস ত্যাগ কৰিছিল ডক্টৰ শর্মায়। হিমন্ত বিশ্ব শর্মা ডাঙৰীয়া কংগ্রেছৰ পৰা ওলাই আহিব লগা হৈছিলে তৰুণ গগৈ ডাঙৰীয়াৰ ধৃত ৰাষ্ট্ৰৰ ভূমিকাত আৰু পুত্ৰ স্নেহত আৰু পেৰাচুটেৰে লেণ্ডিং কৰা অপৰিপক্ক গৌৰৱ গগৈৰ কুমন্ত্ৰণাত, ষড়যন্ত্ৰত হিমন্ত বিশ্ব শর্মা ডাঙৰীয়া কংগ্ৰেছৰ পৰা ওলাই আহিছিল। কংগ্ৰেছৰ পৰা হিমন্ত বিশ্ব শর্মা এনেই ওলাই অহা নাছিলে। একেৰাহে 15টা বছৰ শাসনত থকা কংগ্ৰেছ দলে শাসনৰ গাদীৰ পৰা ক্ষমতাচ্যুত হৈছিল একমাত্ৰ এই বিসম্বাদৰ বাবে। হিমন্ত বিশ্ব শর্মাই কংগ্ৰেছত আৰম্ভ কৰা বিসম্বাদ আজিও শেষ হোৱা নাই। এতিয়াও দলত আছে মুখ্যমন্ত্রী, মন্ত্রীরে ঘনিষ্ঠ বহুকেইজন বিধায়ক। মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় কংগ্রেস ত্যাগ করলে কংগ্রেসের ভিতরের খবর ঠিকই লাভ করে, কারণ হয়তো এটাই বিসম্বাদের যে বীজ রোপণ করেছিল সেই বীজরে গজালি এতিয়াও আছে কংগ্রেসত, কারণ বিসম্বাদ শেষ হওয়া নাই কংগ্রেসত। ক্যামেরা সৌরভ বৈশ্যর সহযোগত হিমাংশু চহরিয়ার রিপোর্ট, অসম লাইভ 24।